আজি দুগৰাকী সৰস্বতী আই এ উলাইছে সৰস্বতীক দৰ্শন কৰিবলে সাজি কাছি নামটো কৈ দিয়া আৰু তোমাৰ নামটো এয়া দেখিছেনে হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি আমি গৈ আছোঁ তানিষ্কাৰ স্কুললৈ মানে ডাঙৰ কেম্পাছলৈ তাৰ ইয়াৰ আমাৰ ঘৰৰ ওচৰত সৰু কেম্পাছটো আছে ডাঙৰ পাৰ্টটো বোৱালগুৰিত আছে চ' তাৰ বান্ধৱী সৈতে আজি আমি গৈ আছোঁ বান্ধৱীৰ পেৰেণ্টছ আৰু মই আমি টমটমতে গ'লোঁ এয়া আমি কেম্পাছ পাই গ'লোঁহি এতিয়া লাহে লাহে আমি ভিতৰলৈ সোমাইছোঁ দেখিছেনে তাই গেটতে ৰখি আছে তাইৰ বান্ধৱী দুজনী এয়া অঞ্জলি আৰু নুৰেণা দুয়োজনীয়ে তাহাঁতক লগ পাই খুব ফূৰ্তি পাইছে তাৰপিছত এতিয়া আমি লাহে লাহেকৈ ভিতৰলৈ গৈ আছোঁ এই য়েল্ল' কালাৰ ড্ৰেছ পিন্ধি থকাজনীও তাইৰ বান্ধৱীয়ে হয় চবে ৱেইট কৰি আছিলে তাহাঁতৰ কাৰণে আৰু এই বছৰ তাই এই স্কুলখনলৈ আহিব মানে ইয়াত আছে 5 ক্লাছৰ পৰা আছে হায়াৰ ছেকেণ্ডেৰী লেভেললৈকে চ' আমাৰ ঘৰৰ পিছপিনে যিখন স্কুল আছে সেইখনত আছে নাৰ্চাৰীৰ পৰা ক্লাছ 4লৈ আৰু তাই এইবাৰ তাই ক্লাছ 4ৰ ফাইনেল দিব এয়া আমি আহি পাই গ'লোঁহি সৰস্বতী মণ্ডপৰ ওচৰত দেখিছেনে আজি সকলো মানে ল'ৰা ছোৱালীৰ পৰা মাকহঁতি সকলোৱে আহি বিদ্যাৰ দেৱী আই সৰস্বতীক প্ৰাৰ্থনা কৰিছে যাতে আই সৰস্বতীয়ে সু জ্ঞান আৰু সকলোকে বিদ্যা প্ৰদান কৰে এয়া আমাৰ দুগৰাকীয়ে এয়া ধূপ চাকি জ্বলাইছে আৰু এইবছৰ যাতে পৰীক্ষা ভাল হৈ যায় আৰু যাতে মা সৰস্বতী তেওঁলোকৰ কণ্ঠত বাস কৰে তাকে কামনা কৰি মা সৰস্বতীৰ ওচৰত আশীষ বিচাৰিছে আৰু এয়া চাওক আমাৰ এইখন স্কুলৰ বিল্ডিংটো মানে কেম্পাছটো আৰু এয়া চাওক দেৱী সৰস্বতী আৰু এতিয়া আমি ভিতৰলৈ গৈ আছোঁ মানে কি খাবলৈ গৈ আছোঁ একচুৱেলি খাবলৈ অহা নাছিলোঁ এই দুজনীক বিচাৰি আহিছিলোঁ ইহঁতক দেখিলোঁ খাই আছে বহি তাৰপিছত আমাকো বহুৱাই দিলে চ' আমিও লগতে খাবলৈ বহিছোঁ কিন্তু ক'তনো আছে এয়া তাকে চাবলৈ আহোঁতে দেখিছোঁ বা দুয়োজনী একেবাৰে আগত বহি লৈ একেবাৰে মানে ক'বই নালাগে আৰু পূৰা খাই আছে এতিয়া আমি বহুত সময় বহিলোঁ তাত আধা ঘণ্টামান বহিলোঁ ইহঁতিও অকণমান খেলা ধূলা কৰিলে তাৰপিছত এতিয়া আমি ঘৰলৈ যাবলৈ ওলাইছোঁ আৰু ইহঁতক এতিয়া আমি ঘৰলৈ লৈ যাম বুলি কোৱা দেখি ইহঁতৰ মানে খুব খং উঠিছে এয়া দেখিছেনে ইয়াতে এয়া ইহঁতক লৈ আহি থাকোঁতে ছাৰ এজনক লগ পালে ছাৰজনক লগ কৰিবলৈ তেওঁলোক ছাৰ ওচৰলৈ গ'ল আৰু এয়া এতিয়া আমি ঘৰলৈ গৈ আছোঁ এতিয়া ৰেলালিৰ ওপৰত আছোঁ কিন্তু ইয়াতে চাব দেই দুয়োজনী চিটপখিলি হৈ নাচোতে নাচোতে ইয়াত কিন্তু বহুত ডাঙৰ এটা এক্সিডেণ্ট ঘটিব অকণমান মোৰ কিন্তু বৰ হাঁহি উঠিছিলে কিন্তু এয়া চাওক দুয়োজনী দেখিছেনে নাচি নাচি এতিয়া বান্ধৱী লগ হ'লে সঁচাকৈ খুব ভাল লাগে আমাৰ সৰুকালৰ স্মৃতিবিলাক একেবাৰে মনলৈ আহি গৈছে যে আমিও এনেকৈয়ে আছিলোঁ এনেকুৱাই চিট পখিলাৰ দৰে উৰি ফুৰিছিলোঁ আৰু ইহঁতিও সেই ঠিক তেনেধৰণে শাৰী পিন্ধিলে আচলতে এয়া আমি এনেকৈ কৈছিলে ইয়া দেখিছেনে এক্সিডেণ্টটো এতিয়া এক্সিডেণ্টটো বৰ ধুনীয়াকৈ হৈছে কিন্তু তাই দুখ পাইছে কিন্তু এতিয়া দুখ পাইছোঁ বুলি ক'ব পৰা নাই কিন্তু লেঙুৰাই লেঙুৰাই খোজকাঢ়িছে এতিয়া ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব মোৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেতিয়ালৈকে ভালে থাকক কুশলে থাকক বাই।